पुनर स्वागत जानसो जमुग स्थली वर्षा आन इटी भिडिओ आशा करूँ अपना भले आज मोरू एक बारे भल आज जी 29 मार्च आगते मैं आगर ब्लगत कैसी निकी आई थिंक पहरी गई कैसी ने ना क्या आज मोर भंटी बार्थडे येस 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 भंटी बार्थडे है तो जीतु बार्थडे है अलरेडी अपना गम पासे थामनेल गम पाए कार बार्थडे से तो भंटी बार्थडे येस अपना तक उशू कर दी दक नाथक और जदि मोर चेनेलत आनी नतुन कैंडलि सबसक्राइब कर नपहरबा बेल आइकन प्रेस करलिया सम्पूर्ण नोटिफिकेशन तो जीतु आज 29 मार्च बार्थडे लगते होली येस होलीओ आ न मोर फल सकोबासे होल शुभेच्छा ज्ञापन करूँ ब्लग आज पाँच मैं नजानीम एक्सुअल पीछे पा पे जीत मोर नेटर अलग प्रब्लेम आए तो आज जो आपलोड करूँ दुदिन मान पास भिडिओबूर मैंने आपलोड हो जाए तो सीटो कारण तो ठीक है तो पलम नक भिडिओ स्टार्ट करूँ तो आगले बोलक कि करूँ अपना देखा जब चेस्टा कर बोलक तई गम नपा एक्चुअली मैं कैसो जो इतना मैं भिडिओ बना आसो तो ये नाहिबी 45 मिनिटमान कारण तो मैं आनीसो कि देखा इमान बेसि नहय बट अलपे अलपे আপোনালোকক প্ৰথমতে দেখুৱাই দিছে এটো সক কেকটো কালি জেন টেন পাইছো একচুয়ালি বহুত ৰিকুৱেষ্ট কৰিলে মই এটো আনিছো তো যেতিয়া ভিডিওটো মাইনাস সাপি তেতিয়া গম পাবিছে কিমান গুড়ি গুড়ি এটো কেক আনিছো আৰু ৰাতিৰ পৰা লুকুৱাই থৈ দিছো ৰাতিপুৱা তাই ভাবিছে কোনেও সবে পাহৰি গৈছে বাৰ্থডেটো কোনেও একো কোৱা নাই কোনেও কোনো কৰে কেকো নাপালে ব্লা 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 বাট মইটো না পাহৰো ন মই কেকটো আনিবে জৰ পৰা হলেও তো ফাইনালি পালো এটা এখনি সেটিং কৰি লও আপোনালোকক ফাইনাল দেখুৱাম যে ৰুমটো কেকৰ কেনে কল বহুত হৰু ডেকৰ একচুৱালি মই অকলে মই ইমান কৰিব নোৱাৰো তো ঠিক আছে যিমানখিনি কৰিছো আৰু তো এটো মই ডেকৰ কৰি লও পুৰা কেন্ডেল সেন্ডেল লগাই তাৰপিছত আপোনালোকক লগ পাই আছো দেখুৱাম হয় গল মোৰ ডেকৰ এইটো এটা তাত বেলুন দিছে এটো এটা বেলুন এটো এটা এফালে বিশেষ একো নাই এটো কেক এটো গিফট এখন আৰু এটো কেপ আৰু ইয়া দুটামান বেলুন टाइप
I've got an itch I can't scratch, I'm missing a piece that completes a whole part of me, an open wound scar to see. Everybody come here, gather round, welcome to the freak show, the best in town. What the hell's wrong with me? I don't get along with anybody, honestly. I've been living in my own head, constantly thoughts jumbled round. Think I need a new lobotomy. Wait, all these thoughts are too negative. I don't wanna get lost in the sedative. Gotta show them what I got, I'm competitive. You know I'm about to go off, I won't let them win. I'll take a stab, I wanna chase a bag. I wanna weigh, I can change all the things I lack. I gotta face the facts, I got a taste in that. Got me obsessed with the rest, I got an itch to scratch. আহিল হোলি হোলি মানে এবাৰ খেলা হোৱা নাই ইমান মই ভাবিছিলোঁ এটা পেকেট আনি থৈছিলোঁ কালি বজাৰ কৰোঁতে তাৰপিছত ভাবিলোঁ অলপমানটো হোলি সানিলেহে ভাল লাগে ন তো সেইটো কাৰণে ভাবিলোঁ এইটো আনি থ'লোঁ এইটো কালাৰ পিং সেইটো কাৰণে এতিয়া অলপ অলপ লগাওঁ আৰু চাই দিওঁ মাইনা নাহে হোলিলৈ ভয় কৰে দাদা মালো হোলিয়ে চাওচোন চাওক এতিয়া ইমান ধুনীয়া লাগিছে মুখখন হয় নাই মই অকণ বেছিকৈ লগাই লওঁ নিজে নিজে এইটো আপোনালোককো লগাই দিছোঁ হোলি হেপ্পি হোলি মই নিজেও লগাই লৈছোঁ আপোনালোকৰ পৰা হেপ্পি হোলি হোলি আজি হোলি এয়া দেউতা আৰু এ মা হয় দেউতাৰ আকৌ আমি আকৌ ভৰিতহে দিব লাগিব আৰু মাক ফুট দিলে মাইনে সেয়া চাওক গৈ আছে মোৰ অৱস্থা চাব মই আপোনাক কেমেৰাত দেখুৱাম কেনেকুৱা অৱস্থা অৱস্থা চাওক একে অৱস্থা হেৰি কৰিলে ভিতৰত লুকাই আছিলোঁ একদম বাহিৰত উলিয়াই উলিয়াই ধৰিলে ঘঁহিলে আৰু অৱস্থা চাওক কি কৰি দিছে মোৰ দুটা অৱস্থাই নাই বাৰু পিছফালে চিছফালে ইয়াৰ চাওক অৱস্থা নাই আমাৰ হোলী খেলা হৈ গ'ল এতিয়া হোলীও খেলিলোঁ বাৰ্থডেও উইছ কৰা হৈ গ'ল কেক কটাও হৈ গ'ল আপোনালোকে দেখিলে মোৰ ফালৰ পৰা অৱশেষত আপোনালোকক জনাইছোঁ যে কাইণ্ডলি তাইক আশীৰ্বাদ কৰিব যাতে তাই আগবাঢ়ি যায় আৰু ভালকৈ দিনবোৰ ভাল মানে স্বাস্থ্য পাতি সব আৰু সকলোখিনি যাতে ভাল হয় আপোনালোকে আশীৰ্বাদ কৰিব আৰু এতিয়া আমি এই ব্লগটো ইমানতে সামৰণি মাৰিছোঁ বাৰ্থডে গাৰ্ল লাষ্টত কোৱা সকলোকে সকলোকে ধন্যবাদ থাকিলে মোৰ ফালৰ পৰা আৰু স্পেচিয়েলি বাক দিছোঁ ধন্যবাদ থেংক ইউ ফৰ দেট মেকিং মাই বাৰ্থডে চ' স্পেচিয়েল থেংক ইউ চ' মাছ এতিয়া আমি ইয়াতে ব্লগটো ক্লিক কৰিছোঁ পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ ইয়াতে লগতে আৰু এটা সদায় কোৱাৰ নিচিনাকৈ আজিও কৈ দিওঁ কি কৈ দিওঁ যদি আপুনি মোৰ চেনেলত নতুন কালি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকন প্ৰেছ কৰিব আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনৰ বাবে ইফ ইউ লাইক মাই ছিষ্টাৰ্ছ ভিডিঅ'ছ দেন ডু শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড লাইক এণ্ড প্ৰেছ দ্য বেল আইকন থেংক ইউ বাই